ফিনিশিং চাওক না কি চালিয়া ফিনিশিং দিছে আর এফালে একদম দেখাই থাকিম প্রথম আহিলু আহি পিনি এটো এটা রুম পালো তো হ্যালো ফ্রেন্ডস গুড মর্নিং সকলকে মই প্রকাশ নাথ আপনাদের সকলকে স্বাগত জানাইছো আজি ভিডিওটোর মাঝে একদম চালিয়াতে হয়ে উলাই লৈছো কারণ হল যে কি ঘর থাকি থেকে আমি লাইছে সেভাবে ভাবিছো আজি লক্ষিমপুর যাম আর লক্ষিমপুর গই একটা রুম চাম বলে আইসো আর রুম তো কোন কোন থাকিম রাস্তাত বহুত মানুষ লগ পাই থাকি মই এতিয়া রূপকক লৈ মজাকে উলাই যাম একদম সিধা লক্ষিমপুর টাউন আর টাউনত আমার মিস্টার রাজা আই আছে মিস্টার রাজা আর মই ধুনিয়াকে মিলি মিলি মানে সরকে একটা কাম করিম বলে ভাবি আছো হয়তো ডাঙর হয়ে যাওয়া পারে এসময় না জানো আপনাদের ভিডিওটি শেষলকে চাই থাকবো সকলবোৰ দেখাই থাকিম এটা আমি ধুনিয়াকে গৈ থাকো একদম গাড়ি আগফালে রেডি হয়ে আছে তো যাব লাগে পটাপট আহি যাও ডাইরেক্ট ঘৰৰ পৰা ওলাই আমি পাই গলোহি গান্ধী পার্ক আৰু মই লগত ৰৈ আহিলো এফালে আমাৰ ৰূপকক হেল্লো এইটো হৈছে আমাৰ ৰূপক ভাই তাক লৈ আহিলো আৰু ৰাজা আহি আছে তো আমি অকণমান ইয়াতে ৰখিছো মানে মই প্ৰেংক ভিডিঅ' এটা শ্বুট কৰিবলৈ চাই আছো যদি ক'ৰবাত অংক চংক মিলে একদম পটাপট এটা কৰোঁ অকণমান ক্লিপ এটা ললোঁ বাৰু ডেছক্ৰিপশ্যনৰ লিংকটো দি থৈছোঁ কচুগুটি প্ৰেংক ষ্টাৰ যিটো চেনেল আছে 300K হ'বলৈ গৈ আছে আপোনালোকে তাতো মৰম দি দিয়ক মানে যিসকলে কৰা নাই কৰি দিয়ক আৰু জল্দা জল্দি আৰু যদি কোনোবাই এইটো চেনেলটো প্ৰথম চাই আছে ছাবস্ক্ৰাইব কৰি যাওক কাৰণ ইয়াতো ধামাকা ভিডিঅ' আহি থাকিব ৰেগুলাৰ ভিডিঅ' এটা বনালোঁ গান্ধী পাৰ্কৰ ভিতৰতে আৰু এইফালে পূৰা মানুহ চানুহ পূৰা এইফালে চবফালে ৰৈ ৰৈ গৈছে তথাপিও ওলাই মেলি যাবলৈ মানে বৰ বেছি গৰম যাৰ কাৰণে আহি একদম এ চিটো লগাই আৰু ভিতৰতে ডি চিটো হৈ বহি দিলোহি আৰু এইফালে ৰূপক দাদা আছে একদম চালিয়া মানুহটো এইটোত মানে খুন্দা খাই গৈছে কাৰণ মই মোবাইলেদি ৰেকৰ্ডিং কৰি আছোঁতো তো কি ক'ব আৰু পাছফালে মানুহ জানে চব গোটেইবিলাক এইবিলাক আৰু জুমি জুমি চাই চাই গৈ আছে লাহে লাহে মই মানে ভিতৰতে বহি এনেকৈ টিপ টপ কৰি আছোঁ আৰু ৰাজা আহিব বুলি বহি আছোঁ সি বেটা ইমান টাইম লগাই দিছে নহয় তো কি কবি জলদি যাব লাগে তই ঘৰত যা ৰুম চাবলৈ ই পাহৰিছে নে কি হৈছে নাজানো ই ঘৰত যায় বোলে তই ঘৰত যাওঁ যদি হেৰি কওঁ আমি তাক তোক গাড়ীখনৰ ঠাই পঠিয়াই দিওঁ ন চিল্লু বৰ ধুনীয়াও নাই জানো নাই ভিডিঅ'টো লওঁ বোলে একদম ধুনীয়াকৈ কৰি ল'লি ডেকা গুলি মোৰ মৰমৰ গাড়ীখনৰ মানে আজি আপোনালোকক বস্তু এটা দেখুৱাবলৈ গৈ আছোঁ যিটো হৈছে নেকি মাইলেজ মাইলেজটো ইমানেই বহুত বেছি দিছে মই মানে বহুত সুখী হৈছোঁ নিজকে বহুত বেছি ধনী ধনী ফিল কৰিছোঁ অ' মানে দুখ লাগিছে অলপ অভাৰ এটিং কৰি দিলোঁ লাইক এটা কৰি দিয়ক যাৰ কাৰণে আৰু আপোনালোকে এতিয়া মই মাইলেজটো দেখুৱাওঁ চাওক এইটো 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 13.7 দি আছে এনেকৈ হ'লে মই ধন্য হয় আপুনি ধনী হ'ব বহুত দুখ মোৰ জীৱনটো এয়া বাই বাই দে দে যা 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 মই নোৱাৰোঁ খোজকাঢ়ি যাম তহঁতৰ লগত তো ফাইনেলি আহি আহি আমাৰ মানে অপেক্ষা কৰি থকা মানুহজন পালেহি ৰাজাদা কোন মালিকে কি সুবিধা দিয়ে সকলোবোৰ দেখুৱাই যাম আৰু লক্ষিমপুৰৰ মালিক বিলাক কেনেকুৱা তাকো দেখুৱাই যাম আহি পাই গলো বৰ ধুনীয়া ৰুম এটাৰ মাজত আহি পাইছোহি আৰু আপোনালোকক দেখুৱাম ৰাজা ৰুমটো এনেই কেনেকুৱা লাগিছে পচন্দটো হৈছে ৰুমটো চাওক আপোনালোকে ফিনিচিং চাওক না কি চালিয়া ফিনিচিং দিছে আৰু এফালে একদম দেখুৱাই থাকিম প্ৰথম আহিলো আহি পিনি এইটো এটা ৰুম পালোঁ বিৰাট ধুনীয়া লাগিছে কিন্তু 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 আমাক মানে অকণমান আহল বহল ৰুম এটা লাগিছিলে যাৰ কাৰণে এতিয়া আৰু কি আছে এইফালেও আছে ন বা এইটো এটা চালিয়া ৰুম ৰুমকেইটা যথেষ্টখিনি ভাল লাগিছে কিন্তু আমি মানে যিটো বিচাৰিছোঁ সেই বস্তুটো পোৱা নাই মানে আমাক মানে লাগে এটা অকণ ডাঙৰ হল টাইপ ৰুম এটা যিটো নেকি আমি কামখিনি কৰি পেলাই আমাৰ সুবিধা হয় আৰু কি কাম কৰিম সেইটো লাহে লাহে কৰি থাকিম তো আৰু ইয়াতে কি কি আছে চাওঁগৈচোন বাৰু এইফালেও আহিলোঁ অঁ এইটো কিটচেন এইবোৰ লেতেৰা পেটা হৈ আছে আৰু কিন্তু ফিনিচিংবিলাক বৰ ধুনীয়া দিছে মানে একদম ভাল লাগিছে এইবোৰ লেট্ৰিন বাথৰুম দেখাই নাথাকোঁ কি কৰে এতিয়া ৰাজাক সুধিছোঁ মোৰতো পচন্দেই হৈছে
মানে লয়ে লবল মন গছে মানে থাকিয়ে দিবল মন গছে ঘর ওই দাদা কি কইম বলি হইছা এটা তাকে ডিসিশন তো লম লও ন কথা পাতি লম কি হয় কি নিমিলে চাও এনে ভাল আনো বাইদ ও সবই ভাল এ একদম চিন্তা না ঠিক আছে বলা আমি পাতি লম গে শুনবো হে নুয়াই এখনত গিল গিল ভাঙ হ্যাঁ লবে লবে পুলি দেই হ্যাঁ ঠিক আছে বলা মারো কি হবে কি হয় দেখা দাও ফাইনালি রুম তোর ভিতর আমি সোমাই গেছো রূপক ব্যস্ত কথা পাতত আর আমি এটা রুম যাও এতিয়া সময় হল প্রায় 3:30 আর আমার সারে ঘড়ি দেখে আছে ভাগর লাগছে না বে আমি দামি অবস্থা নাই কেছ মানে সিরিয়াসলি কইছো আহিলু ঘর বিচাইলু এতিয়া লাগে 4টা ঘর চালু মানে ঘর বহুত পাই আছো কিন্তু আমার সবফালে মিলা নাই মানে মিলা নাই মানে কি দাম দর দবা মিলি গৈছে সবতে খালি এই রুম কোনবার রুম হল হইছে কোনবার রুম কম হইছে কিছুমান লেটিনটো বেলেগত আছে রুমটো ভাল রুম ভাল লেটিন বেলেগত আছে কিছুমান আকো আপোনাৰ মানে ফেমিলি অকমান ইনডিপেন্ডেন্ট নহয় সেই লাগাও মানে এই লাগে মানে আৰু এফালে এটা আহিল এটা ৰুই আছো মানুহজনে কলিং বেল বজাই আছো মানুহজন নাই আৰু এবাৰ বজাইছো আ আছে বা নাই মাতি আছো নাই মানে এৰত আছে বুলি কলে মোক বাইদ এগৰাকে ফোন কৰিছো তলাটোতো এনেকে নাই তো ইয়াত এনেই দেৰি কৰি থাকি লাভ নাই বুলি মই ভাবিছো সোনকালে ইয়াৰ পৰা ওলাই দিয়াহে কথা এইবোৰ অভিজ্ঞতা লাগে কিন্তু জীৱনত ৰুম বিচৰা অভিজ্ঞতা একদম মেইন এইফালে মানে ল'ৰা এটা হাঁহি হাঁহি ওলালেহি আৰু নহয় জানো বাৰু ৰুম ক'ত আছে সেইটো কোৱা ভাই আৰু ৰুমটো দেখাবলৈ লৈ আহিছে আৰু গাড়ীখন নিব নোৱাৰে বুলি ক'লে ঐ ৰাজা দেৰি হ'ব পৰৱৰ্তী চাওঁগে তো ইয়াত আছা আৰু নহয়নে ৰুম ল'বা নেকি ৰুম এটা মানে ৰুম মানে ঘৰ এটা লাগে তো এতিয়া ঘৰটো যদি তুমি বিচাৰি দিব পাৰা মোৰ ভালৰ পৰা তোমাক মই মৰণ দাং খুৱাই বহুত ডাঙৰ বস্তু খুৱালা নেকি বাকী ভালে আছা এ মানে নিজৰ মন থাকিলে এইটোৱে সুবিধা হয় ই ফোন কৰিলোঁ ক'লে যে এটা আছে কষ্টটো অলপ কমাই আছো মানে তো আপোনালোকৰ এনেকুৱা কোনোবা ওচৰে পাজৰে মানুহবোৰ চিনাকি হৈ থাকিব তেতিয়া সুবিধা হ'ব নহয় নেকি গৈ আছ কি খুৱাই এতিয়া ল'ৰাটা দেখুৱাম এনেই হেৰি চেৰি আনা দেখিছো মাংস চাংস 1 কেজি 2 কেজিমান লৈ আছে ভাতটো এতিয়া কিহে খুৱাই আহি আছো তো হৰা ৰাতিপুৱা খোৱা নাই কি হ'ল ই হাতত সেয়া মাংসনি আছে দেখিছা নাই তুমি তাৰ হাতত মাংসটো বোলা তাৰ হাতত হয় নেকি এতিয়া আমি চবে খাব লাগিব ৰাতিপুৱা একো খোৱা নাই য়েছ তো চলো তো এইফালে মানে কলেজ চাৰিআলিত আহিছিলো পুৰা মানুহ ভৰ্তি হৈ গৈছে ৰাজা কি ক'বা জুই বহুত বেছি মানে দেৰি হৈ গৈছে বাহিৰতো পুৰা আন্ধাৰ হবৰে হৈ গ'ল এইফালে ৰাজা বহুত বেছি ভাগৰুৱা হৈ আছো আৰু আমি আহি পালো লখিমপুৰতে অলপ বৰমৰীয়া পালে জেগাটো একজেক্ট নকওঁ কাৰণ কেলে আমি কৈ দিয়াৰ লগে লগে মানে কিবা এটা অলপ খেলি মেলিও হৈ থাকে তো লগ পাম সকলোকে লগ পাই থাকিম আৰু আহি পালোহি বাইদেৱে কিবা কিবি ভিতৰত কাম কৰি আছে আৰু আমাক চাওক একদম কি ধুনীয়াকে বস্তু চস্তু আনি পুৰা ৰেডি কৰি দিছে কি কবা থাকি ভাল লাগিছে ৰুমটো অলৰেডি মানে আমি এবাৰ চাই গৈছিলোঁ আৰু আমাৰ পচন্দ হ'ল ৰুম যিহেতু আমি কেবেটাও চাব লগা হৈছে চাই আচলতে আমাৰ এটা ৰুমে বহুত বেছি বাহিৰ হৈছে এটা ৰুমে মানে বেছি পচন্দ হ'ল আৰু তাৰ কাৰণে এতিয়া আহিছোঁ বাইদেউ সৈতে কথা পাতোঁ আৰু যি হয় দেখা যাব আৰু ইমান সোনকালৰ পৰা থাকিব পাৰোঁ তাকে পাতোঁ এতিয়া য়েছ ঘপককে মানে গাড়ীখনত বেলেগ এটা ল'ৰা ওলাই গ'ল কাৰণটো হ'ল যে কি ইও ঘৰলৈ আহি আছিলে ঘৰৰ ওচৰত ল'ৰা গতিকে লৈ আহিলোঁ এতিয়া কিছুটো হ'ল শিলিখা এটা দিলে একদম মজা লাগিছে খাই পিনি পুৰা চুবাই চুবাই চুপি চুপি গৈ আছো আৰু ঘৰলৈ কিছুটো গ'ল ৰুমটো 80% ফাইনেল হৈ গৈছে ভাল লাগিছে মানে আণ্টিজনীও বহুত বেছি ভাল লাগিলে বহুত বেছি মানে একদম চাহা খুৱাই পঠিয়াছে আৰু কি ক'ব আৰু মানে একদম বহুত ভাল লাগিলে আৰু একদম বহুত ভাল লাগিলে তো আপোনালোকেও যদি ভিডিঅ' চাই ভাল ভাল লাগে এটা কৰক কমেণ্ট এটা কৰক আৰু কি ভিডিঅ' বনাবলৈ গৈ আছোঁ মানে কিহৰ কাৰণেনো আমাৰ এটা ঘৰ প্ৰয়োজন হৈছে ৰাজাক আৰু মোক সেইবিলাক ভিডিঅ' নেক্সট ভিডিঅ'ত পাই থাকিব আৰু চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি থৈ যাব জল্দা জল্দি মৰম দিয়ক আৰু একদম শ্বেয়াৰ এটা কৰি দিয়ক থেংক ইউ জয় আহোম